কেনেকুয়া কন্টেন্ট আটাইতকৈ বেছি সেল হয় বা মানে বজারত বিক্রি আটাইতকৈ কি হয় কন্ট্রোভার্সি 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 আর ক্রিঞ্জ কন্টেন্ট আসামত ভাইরাল হওয়াটো বহুত ইজি উপায় নাই আর ক্রিঞ্জ কন্টেন্টে চলে আর তুমি যিমানে যে নোকোয়া RJ Dhritisha আৰু আপোনালোকে চাই আছে লগতে শুনি আছে ৰেডিঅ' গপশপত নতুন উইকেণ্ড শ্ব' জাজমেণ্টেল নহ'ব দেই আৰু আজি আমাৰ সৈতে ষ্টুডিঅ'ত উপস্থিত আছে জাষ্ট আসাম থিংছ আৰু লগতে জাষ্ট গুৱাহাটী থিংছ দুখন ইনষ্টাগ্ৰামৰ আটাইতকৈ পপুলাৰ অসমীয়া পেজ তাৰে অ'নাৰ এডমিন নব কলিতা ৱেলকাম থেংক ইউ কেনেকুৱা লাগিছে ৰেডিঅ'লৈ আহি ভাল লাগিছে প্ৰথমবাৰ আহিছোঁ কেমেৰাৰ আগত প্ৰথমবাৰ ওলাই আছোঁ এনেতো বহুত কেইখন আছে এনে টোটেল কব গলে ছয় সাতখন মান আছে মেইন আমাৰ দুখনে পেজ ছয় সাতখন পেজ কেনেকুৱা ফলোৱাৰ সবতে প্ৰায় একে নেকি কিছুমান সৰু আছে কিছুমান ডাঙৰ আছে সেনেকুৱা টাইপ আৰু মেইন আমাৰ মোৰ মানে জাষ্ট আসাম থিংছ আৰু জাষ্ট গুৱাহাটী থিংছ আৰু দুখন মানে পাৰ্টনাৰশ্বিপত আছে আৰু সেনেকুৱা টাইপ আৰু বাকীবোৰ এনে সৰু সুৰা পেজ সেইবোৰ ইমান নাচাওঁ আৰু তোমালোকৰ সৰু সুৰা পেজবোৰৰ ফলোৱাৰ্ছ কেনেকুৱা 3K 200K 145K তাৰপিছত আৰু এখন আছে সেইখন 180K মান আছে চাগে 70K 50K তেনেকুৱা প্ৰথমতে উৰিল এটা আছিল মানে তেতিয়া উৰাৰ সময়ত মই এই দুখন পেজ যোনটো পাৰ্টনাৰশ্বিপ কলো মই মানে মই জইন কৰিলোঁ এডমিন হিচাপত মানে সেইটো পেজটো উৰি গ'লটো এতিয়া মই এতিয়া মিম চিমটো বনাই থাকোঁ তো সেইকেইটাতে বনাওঁ মোক এপ্ৰ'চ কৰিছিল মানে নিজে যে এইকেইটাত বনাব পাৰোঁ এতিয়া তো সেনেকৈ যাই বনাইছিলোঁ তাৰপিছত মোৰ লগতে নতুনকৈ পেজো খুলি থৈ দিছিলোঁ আৰু মানে জাষ্ট আসাম থিংছটো তাৰপিছত সেইটো এনেই খুলি থোৱা আছিল বাকী সেইকেইটাতে কাম কৰি আছিলোঁ টিনেজাৰ্ছ অফ আসাম আৰু আসাম অফিচিয়েল তাৰপিছত সেই তাৰপিছত ওৱান ইয়াৰমান পিছত ওৱান টু ইয়াৰ পিছত আৰু মানে জাষ্ট আসাম থিংছখনো মানে আৰু গুৱাহাটী থিংছখন অলপ গ্ৰ' হোৱা হ'ল তাৰপিছত মই মানে এতিয়া এইকেইখনতে মানে বেছি ফ'কাছ আৰু সেইকেইখনটো চলিয়ে আছে চলাই আছে সেনেকুৱা টাইপ আৰু মোৰ মানে ফুল টাইম এই দুখন আচ্ছা ডিফাৰেন্স কি হয় মানে জাষ্ট আসাম থিংছ আৰু জাষ্ট গুৱাহাটী থিংছ দুইখনৰ কণ্টেণ্টত মানে ডিফাৰেন্স কি জাষ্ট আসাম থিংছত মিম পেজ ক'ব পাৰে কিন্তু এতিয়া অলপ চেঞ্জ কৰি আছোঁ নট অকল মিমে নহয় চব দিয়া যায় মিমছ কালচাৰৰ বা ছংছ যি মানে পাৰোঁ আৰু মানে আসাম ৰিলেটেড জাষ্ট আসাম থিংছ এনেকৈ নামটোৱে আৰু গুৱাহাটী থিংছত গুৱাহাটী ৰিলেটেড তেনেকুৱা তাতে অকল তাতে চিৰিয়াছ কণ্টেণ্ট যায় অলপ আসাম থিংছত এণ্টাৰটেইনিং কণ্টেণ্ট যায় তেনেকুৱা দুইখন কেতিয়া আৰম্ভ কৰিছিলে প্ৰথমখন কেতিয়া ষ্টাৰ্ট কৰিছিলে জাষ্ট আসাম থিংছ এনে মই এইবোৰ পেজ মিম চিমছ 2016ৰ পৰাই আছোঁ 2016ত এনে হিন্দী পেজ বনাইছিলোঁ মই মানে ষ্টাৰ্টিঙৰ পৰাই ফেচবুকত কম মই ইনষ্টাত সেই আছিলোঁ মানে 2016তে তো তেতিয়া এনে পেজ খুলিছিলোঁ হিন্দী পেজ ইমান গ্ৰ' নহ'ল আৰু তেতিয়া মানে এনেই দি থাকোঁ আপলোড দিনটোত 20-30টা তাকো নিজেও নবনাওঁ বেলেগৰ পৰা স্ক্ৰীনশ্বট মাৰি দি দিছিলোঁ তেতিয়া সৰু আছিলোঁতো তো সেনেকৈ টাইপ দিছিলোঁ তাৰপিছত আইডিয়া আহিল যে আসামৰ পেজ নাই তেনেকুৱা ফেচবুকত আছিল তেতিয়া এইটো মই যেনেকৈ ক'লোঁ টিনেজাৰ্ছ অফ আসাম পেজটো আছিল আৰু কেইখনমান আছিল আৰু তো মোৰ আইডিয়া আহিল কি মই ইনষ্টাত খোলোঁ জাষ্ট আসাম থিংছ কৰি ইনষ্টাত খুলিলোঁ মানে আসামিজ মিমছ দিয়া কৰিলোঁ তাৰপিছত তেতিয়া মিমছে দিছিলোঁ বেছিভাগ মিমছ মানে টেইলছ টাইপ আছিল অলপমান তেতিয়াৰ মিমছবোৰতো কিবা টাইপ আছিল বহুত তো তেতিয়া সেনেকৈ দিছিলোঁ তেতিয়া ফাৰ্ষ্ট আসামিন মিম পেজ ইনষ্টাত আছিল কাৰণে অলপ গ্ৰ'ও হৈছিল বহুত মানে 2017ত খুলিছিলোঁ ইনষ্টাত জাষ্ট আসাম থিংছ খন তাৰপিছত 2018ৰ লাষ্টত ডিজেবল হৈ গ'ল ইনষ্টাগ্ৰামে হেৰি কৰাই তেতিয়াৰ টাইমত 25 নে 28K আছিল বহুত তেতিয়াৰ টাইমত ক'ব গ'লে তেতিয়া
এখনো পেজ নাছিল তেনেকুয়া ইনস্টাত যোনটো মানে 25-28k আছিল 2017-ত মই জনালৈকে তো তেতিয়া উড়ি গল তো তারপর এইটু এটা যোনটো আছে বর্তমান সেইটো বেকআপ একাউন্ট হে আসলতে জাস্ট আসামথিং মেইন পেজ তো আর এইটু বেকআপ একাউন্টটো এতিয়া চলাই কেনে এতিয়া বেকআপ একাউন্টটো 2019-ৰ জানুয়ারীত স্টার্ট কৰিছিল তাৰপিছত এনে বনাই থৈ দিয়া আছিল আৰু ইমান ময়ো গম পোৱা নাছিলো মানে আচলতে হোৱাটছআপ ষ্টেটাছতো লগাইছিল যে মানে বহুতৰ মানে এনেকে তাই মোক স্ক্ৰীনশ্বট মাৰি পঠাইছে জাষ্ট আছাম স্পেচ টো উৰি গল মানে সিহঁতে কেনেকে গম পাল মানে মোক বেলেগে পঠাই আছে মানে বহুতে মানে এনেকে ফলো কৰিছিল তো ভাল লাগিছিল তেতিয়াই মই ভাবিলো নুখুলো আৰু পেজটো তাৰপিছত সেইটো সেইবোৰ মোক স্ক্ৰীনশ্বট মাৰি পঠালে যে এনেকে উৰি গল কিবা কিবি ষ্টেটাছ দিছে খুলি দে আৰু একবাৰ তাৰপিছত খুলি দিলো খোলাৰ পিছত এদিনতে চাগে 2-3 হাজাৰ হৈ গৈছিল তেতিয়াতে বহুত ভাল আৰু পৰা ৰেছপঞ্চ পাইছিলোঁ তাৰপিছত সেনেকেই কেইমাহমান একমাহ দুমাহমান পিছত 10k হৈ গৈছিল তাৰপিছত মই ইমান চোৱা নাছিলোঁ আৰু চলি আছিল সেনেকেই তাৰপিছত 2020 লকডাউনৰ সময়ত আৰু লকডাউনৰ সময়ত টাইম দিলোঁ অলপ তো গ্ৰ' হ'ল তো সেনেকৈ টাইম আৰু জাষ্ট গুৱাহাটী থিংছ কৰোঁ 2019-তে ষ্টাৰ্ট কৰা আৰু তোমালোকৰ ধৰা এতিয়া তুমি এডমিন হয় তুমিয়ে কাম কৰি আছা দুয়োখন পেজৰ কাৰণে এতিয়া নৰ্মেলি কি হয় মানুহে মানে পোষ্ট এটা কৰাৰ লগে লগে চাই থাকে বাৰে বাৰে চাই থাকে এইটো মানে ভিউজ পাইছে নাই এটা লাইকচ আহিছে নাই আৰু সেইটো বস্তুৱে মানুহক আজিকালি কি হৈ যায় তোমাৰ মানে মনটো ভাল লগাই ৰাখে আচ্ছা মোৰ এখন মানে আৰু ভাইৰেল হৈ গৈ আছে মোৰ এই পোষ্টটো চলি গৈ আছে চ' কোনোবা এখিনিত কেতিয়াবা যদি অলপমান বাকী কেইটাতকৈ কম আহে তেতিয়া মনটো বেয়াও লাগে কেতিয়াবা তোমালোকৰো তেনেকুৱা হয়নে আচলতে হয়ো নহয়ো ক'ব গ'লে মানে ষ্টাৰ্টিঙত হৈছিল কিছুমান পোষ্ট ভাল যায় তাৰপিছত লকডাউনটো বহুত ভাল ৰেছপঞ্চ হ'ল তাৰপিছত লকডাউন খতম হোৱাৰ পিছত অলপ কমি গ'ল তেতিয়া অলপমান ভাবিছিলো যে কিবা হ'ল মানে তাৰপিছত ৰিয়েলাইজ কৰিলো আচ্ছা লকডাউন আছিল সেইকাৰণে এতিয়াতো ময়ে আনকি ইমান ইউজ নকৰোঁ তো বেলেগে কি ইউজ কৰিব তো সেয়ে এতিয়াতো ইমান ইফেক্ট নকৰে মানে কৰে আচলতে যেনেকৈ মই কৈ আছোঁ কিছুমান বস্তুত কৰে তুমি যোনটোত বেছি কষ্ট দি কৰিছা ইডিটিং চিডিটিঙত বা ভাবোঁতে মানে তোমাৰ মনৰ পৰা জানা যে এইটো চলিব কেতিয়াবা কি হয় এইটো নচলে কিন্তু যেতিয়া চলে তেতিয়া ভাল লাগে আৰু মানে তো মেটাৰ কৰে লাইক কমেণ্ট চব মেটাৰ কৰে বহুতে কৈ মেটাৰ নকৰে মানে এইটো মই সেইকাৰণে জানিবলৈ বিচাৰিছো মানে নৰ্মেল মানুহৰ কাৰণেতো মেটাৰ কৰে ভোটৰ কাৰণে যিয়ে ইচ্ছা কৰে ইনফ্লুৱেঞ্চাৰ বনিব ট্ৰাই কৰে সিহঁতৰ কাৰণে বহুত মেটাৰ কৰে কাৰণ সেই লাইকচ বা সেই কমেণ্টটোৱে তেওঁলোকক মানে সেই পজিচনটোলৈ লৈ যাব চ' তোমালোকৰ তেনেকুৱা হয় তাৰমানে মেটাৰ কৰে আৰু তোমালোকৰ বহুতখিনি এডভাৰটাইজ তোমালোকে কৰা পেইড প্ৰমোশ্যন কৰা চ' কেনেকুৱা চাৰ্জবোৰ কেনেকুৱা লোৱা চাৰ্জবোৰ ওৱান টাইমৰ বেলেগ থাকে আৰু এতিয়া বৰ্তমানৰ মই চাৰ্জ কওঁ যদি ষ্টাৰ্টিং 1000ৰ পৰা হয় ষ্টৰীৰ 1000 পষ্টৰ 2000 আৰু ৰিলৰ 3000 কিন্তু এইটো ডিপেণ্ড কৰে বাৰু এইটো জাষ্ট মই মিনিমামটো কৈছোঁ মানে কণ্টেণ্টটোৰ ওপৰতো ডিপেণ্ড কৰে তো যদি আমি যাই শ্বুট কৰিব লাগে তেতিয়া 8000ৰ পৰা 12000ও হৈ যায় তেনেকুৱা টাইপ আৰু মান্থলি পেকেজেছো আছে সেইবোৰ 20 থাকে তেনেকুৱা মানুহবোৰে নিগেটিভলিয়ে লয় আজিকালিতো বহুত হেৰি হৈ গৈছে তথাপিও নিগেটিভটো বহুত কম দিয়া ষ্টাৰ আগতে দিছিলোঁ বাৰু তেতিয়া মানে এই ময়ো ভাবোঁ যে দিব নালাগে আৰু মানে এতিয়া ৰিয়েলাইজ কৰিলোঁ দিব নালাগে আচলতে মোৰ মোক নিজৰ মনৰ পৰাই নালাগে নিগেটিভলি এনেওতো আছে ইমান নিগেটিভলি তো সেই কিন্তু কিছুমান পোষ্ট নৰ্মেল পোষ্টটো যদি ভালকৈ দিওঁ সেইটোও নিগেটিভিটি বিচাৰি লয় আৰু বহুতে মানুহবোৰে তুমি চাবা ফেচবুক ৱাটছটো খুলি চাবা আসামিজ কণ্টেণ্টবোৰে চাবা চব ক্ৰিঞ্জৰে ভৰা আৰু সেইবোৰ চলেও লাগা হলে গালি খাই আছে
কিন্তু হেই হেটুৰে পয়সা আহি আছে কেনে হেটুৰে কন্টিনিউ কৰি থাকে হেনে কাটে আৰু মানুহেও লাগিলে গালি পাৰি আছে কিন্তু সাই হেটুৰে থাকে সাই সাইও হেটুৰে তেনে কাটে বিতা ক্রিঞ্জ কন্টেন্টে চলে আর এটা উপায় নাই হেনে কাটে তুমি যেহেতু সোশ্যাল মিডিয়া ডিমান্ডিনৰ পৰা আছা হয় নহয় আৰু নিজে ডাইৰেক্টলি ইনভলভ তুমি তাতে গতিকে তোমাক এটা মই কোৱেশ্চন সুধিব বিচাৰিছো যে এই যে ভাইৰেল হয় কিবা এটা বস্তু কিবা এটা কথা সাধারণ কথা এটা যেটা গোটেই পৃথিবীত চলি আছে কিন্তু ধরা কোনোবা এটা পয়েন্টত মানে স্ট্রাইক করে হেতু বস্তু ভাইরাল হয়ে যায় যে এটু কি ভাবা মানে ইয়াত তুমি কি কমেন্ট করবা এই কথাটো মোৰ মতে আসামত ভাইরাল হওয়াটো বহুত ইজি ওকে মানে মোৰ মতে দি আৰু তুমি একবার যদি ভাইরাল হৈছা ন তোমাৰ হৈ গলা তুমি কন্টেন্ট ক্রিয়েটর হৈ গলা মানে একবার অকল ভাইরাল হব লাগে তুমি তুমি লাগা হলে জিয়ে নকৰা জিয়ে নকৰা তুমি ব্লগিং স্টার্ট করে দিয়া বুঝিছা ব্লগিং স্টার্ট করে দিব পারা বা হে মানে রিল সিল জি বনোয়া আর মানে তুমি ফানি ভিডিও কিবা করিছা ফানি কে বাট হে হই গল মানে তুমি ভাইরাল হলা এটা ভিডিও তোমার কিবা কে হল হেটুই কিবা কিবি বনাই মানে মানে ইজি আর বহুত ইজি হয়ে গেছে মানে এই ফাংশন উঠে নি কি যে আমি ইমান কষ্ট করি করি বনাও কন্টেন্ট হেটু কিন্তু ভাইরাল ন হয় কিন্তু কিছু মানে উপরতে এনে ভাইরাল হয়ে যায় যে খং উঠে আর মানে কি খং করিবা আর মানুবুরে ইটা করায় উঠায় আর ইটা হেনে কটাই বার মানে ইটা মইনু কি করি মার হেনে কটাই বার মানে কেনে কোয়া কন্টেন্ট আটাইট কই বেশি সেল হয় বা মানে বাজারে বিক্রি আটাইট কই কি হয় কন্ট্রোভার্সি সবরে বেলেগ বেলেগ থাকে তোমার মতে ক্রিঞ্জ কন্টেন্ট বেলেগ হবো তোমার মোৰ মতে ক্রিঞ্জ কন্টেন্ট বেলেগ হব তো তেনেকুৱা টাইপ আৰু মানে হেনেকুৱা নহয় যে এইটো মোৰ ইনটেনশ্যনলি যে বনাইছো এইটো মই ক্রিঞ্জ কন্টেন্ট হয় তো মই এইটো দিমেই মানে হেনেকুৱা নহয় মানে মোৰ মই এনে নৰ্মেলি দিছো মই জানো যে এইটো চলিব ফানি আছে কিবা এটা হেনেকে টাইপ দিছো বহুতো কাৰণে সেইটো ক্রিঞ্জ কন্টেন্ট হব পাৰে বহুতো কাৰণে নৰ্মেল তো তেনেকুৱা টাইপ আৰু তোমালোকে কন্টেন্ট দিয়া তাক লৈ এক্সপেৰিমেণ্ট কৰা নে কিবা কিবা অ এক্সপেৰিমেণ্ট তো চলিয়ে থাকে বাৰু সদায় এক্সপেৰিমেণ্টে চলি থাকে কিছুমান কেতিয়াবা চলি যায় সেইটো কন্টিনিউ কৰো আৰু নচলিলে নকৰো কণ্টিনিউ তেনে কৰে আচ্ছা এ নেক্সট কি প্লেন আছে নেক্সট প্লেন আছে আৰু কিছুমান মানে ভাবি থৈছো মানে এটা এক্সপেৰিমেণ্ট চলি আছে তো যদি হয় কণ্টিনিউ কৰিম যদি নহয় নকৰো কিন্তু এনে মানে মেইন গোলটো মানে মিডিয়া কোম্পানি বনোৱা আৰু মানে হে এতিয়া মানে তো নৰ্মেল পেজে হৈ আছে তো তো এজ এ মিডিয়া কোম্পানি মানে তো হেৰি কৰাই বাৰু হে আজিৰ ডেটত তুমি যে 3-4খন পেজ ধৰা চলাই আছা তাৰ কাৰণটো কি কিয় চলাই আছা ভাল লাগে মানে সঁচাকে কওঁ যদি মই একদম ইন্ট্ৰোভাৰ্ট তো মই আগৰ পৰাই মানে তো তেতিয়াৰ পৰা মানে মই সেই বেছিভাগটো অকলে থাকি ভাল পাওঁ অকলে থাকি কি কৰিম মোবাইলে টিপো তো আগৰ পৰাই মানে সেইটোৱে মানে মোবাইলটো টিপা যায় তো সেনেকৈ ইনষ্টাগ্ৰামত কথা চথা পাতি ইমান ভাল নাপাওঁ তো ইনষ্টাগ্ৰাম পেজ চলালোঁ সেনেকুৱা টাইপ সেই আৰু সেইবোৰে ভাল লাগে কিয় ভাবিলে ধৰা 2016তে তেতিয়া ইমান বেছি মার্কেটত এই বস্তুবোৰ অহাই নাছিলে সোশ্যাল মিডিয়া ইমান বেছি মানে তেতিয়া ফেসবুকটো বহুত চলি আছিল ফেসবুক চলি আছিল ইনস্টা চলা আছিল ইনস্টা বা ইউটিউবো ইনফেক্ট তেতিয়া বহুত বেছি চলা নাছিল তার বহুত বেছি ডেটা যায় নচলে সেই সময়ত তুমি মিমৰ কথা কিয় ভাবিলা নিজানো তেতিয়া তেতিয়া আসলে সরু আছিলো তো তেতিয়া মানে এইবোৰ মিম সিম নতুনকে ডিসকভার কৰিছিল আসলে 2016ত হেই দিছিলো তো মোবাইল চোবাইল পাইছিলো কিনিছিলো তো তেতিয়া নতুনকে ইন্টারনেট ডিসকভার করেছিলো তো ইনস্টা ফেসবুক তো এই মিম সিমস বুর বেশি তেতিয়া মানে জমনি লাগিছিল আর মানে তাহলে মই ভাবু মই স্টার্ট করু তেনুকা হে আর মানে হেনেকে টাইপে স্টার্ট করা গল আচ্ছা বা টিচার তোমাল কেনে ভাবিছিল না বা তুমি নিজে কিতেবা চিন্তা করিছিল না যে ইমান বেশি রিচ পাবা বা ইমান কি ভিউজ পাবা মান হই মান সিনি পাবা পেজ করে কোয়া থেমালিতে স্টার্ট করা হদায় কও যদি এনে মস্তি মজাগত স্টার্ট করা গল তার বিষয় সিরিয়াসনেসটো এই লাস্ট ইয়াৰৰ পৰা আহিছে অলপমান যে লাষ্ট ইয়াৰৰ পৰা পইচা আহিছেতো তো সেইকাৰণে মানে পটেনচিয়েলটো মানে বুজিছো যে বহুত ডাঙৰ কৰিব পাৰি মানে আচলতে ইচ্ছা কৰো যদি চিৰিয়াছলি লওঁ সেইকাৰণে মানে আৰু এতিয়া মানে কি হ'ল তেতিয়াতো 16 বয়স আছিল 16 ইয়াৰ্ছ আছিলোঁ এতিয়া ডাঙৰ হ'লোঁ অলপ তো এতিয়া মানে এই মিম চিমৰ পৰা অলপমান মানে অলপমান সেইকাৰণে কণ্টেণ্টবোৰো চেঞ্জ হৈ আছে অলপ এনেকুৱা টাইপ আৰু মানে
আগতে মিমস ইমে দিছিলো, অকল মিমস দিছিলো। এতিয়া অলপমান মিমছৰ লগত কিবা কিবি বেলেগ কণ্টেণ্টো দিওঁ, মানে আসাম থিংছ আছেতো, তো জাষ্ট আসাম থিংছে অকল আসামৰ কণ্টেণ্টে যায় যেন সেনেকুৱা টাইপ। আৰু গুৱাহাটীটোত মিম নিদিওঁৱে বাৰু, সেইটো ষ্টাৰ্টিঙৰ পৰাই গুৱাহাটীৰ বস্তু দিওঁ তেনেকুৱা টাইপ। ভালেখিনি আহে আৰু, মই সেইখিনি কম, মানে ফুল টাইম কৰি আছো যদি ভালেখিনি আহে আৰু, নৰ্মেল জবৰ নিচিনা আহি যায় পইচা, বেছি আহে আৰু কথা পাতোতে কিন্তু তেনেকুৱা লগা নাই, ইমান বেছি ফিল কৰা নাই, কথা কৈছে সি মনৰ পৰা কৈছে যিকেইটা কথা কৈছে, মানে সেইটোৱে আৰু, মানে মই বহুতে ছ'চিয়েল মিডিয়াত মোক বেলেগ বুলি ভাবিব পাৰে, কিন্তু মই ছ'চিয়েল মিডিয়াত যেনেকুৱা মানে মোক যেনেকে দেখে বা মই যেনেকে পোষ্ট কৰোঁ, মই পাৰ্চনেল একাউণ্টতো মানে অলপমান বেলেগ টাইপ পোষ্ট কৰোঁ আৰু কেতিয়াবা, কিন্তু তাৰে একদম অপজিট মই মানে ক'ব গ'লে একদম, মানে মানুহবোৰে ভাবে চাগে মানে এক্সট্ৰোভাৰ্ট হয় বা বহুত ইন ৰিয়েল লাইফ বহুত ফানি হয় চাগে, কিন্তু নহয় একদমে বৰিং মানুহ মই সঁচাকে, মানে আৰু আপোনালোকেও আজিৰ এই এপিচডটো চাই কেনেকুৱা পালে আমাক কমেন্টত জনাব, তাৰ লগতে চাই থাকিব ইনষ্টাগ্ৰামত জাষ্ট আসাম থিংছ আৰু জাষ্ট গুৱাহাটী থিংছ, লগতে শুনি থাকিব ৰেডিঅ' গপশপ 94.3 FM, প্ৰাউড টু বি লোকেল, থেংক ইউ।